Hi, hello, Namaskar, Assalamualaikum. Shagotam janai so innovative blog le ahar kisu banalo hokolo bohut besi bhale ase. Aru ja rakhim boli bhabisu kherobe nokita kati loisu aru bhojobhar korisu je hetu swarasthi koti mat ahibo pare beya na pabo. Aji rati ba uthi masalote he karone nokita kati loisu aru mane gatsa gute dhui melike tar bisor rakhim aru apunalukor hoyto prashna hobo pare je মানে সোয়া ঘর জয়াই নাই তুমি রোজা রাখিছা আসলতে হাজবেন্ডর পারমিশন ট্রেকানে রাখিছো আর কারণ রাখিবই লৈব রোজা আর রোজাতে রাখি বলি দিছে মোর সোয়াটো মানে গুল বারো কিন্তু লগতে কইছে যে একো নহয় হলো চলি মজ হেতু বেবিটো লগত খোয়া নাই ডিম্পি লগত খোয়া নাই মা হইছে ইকানে মই বেলেগ এখন বিছনাত হইছো যেহেতু মোক রাখি বলি দিছে আর মই রাখিব বিচাৰিছো কারণ রোজা নরখা কই লপু ভাল না লাগে নকিটা কাটি ললো আর নকিটা কটার পিছ অকমান ধারর নিছিনা হৈ আছে ধারৰ নিচিনা হৈ থাকিলে নেইল কাটাৰ লগত এখন ব্লেড আহে বা এনেকুৱা অলপমান শিলৰ নিচিনা এটা আহে তাত মাৰি দিলেও হৈ যায় কিন্তু যিহেতু নেইল কাটাৰটো পুৰণা সেইবাবে সেইডাল ক্ষয় গৈছে মই সেইকাৰণে এনেকৈ ইয়াতে মাৰি দিছোঁ আৰু এচাওক আমাৰ হৈ গ'লগৈ বৰষুণ আৰু বিৰাট বৰষুণ দিছে আপোনালোকৰ ফালে জনাব বতৰ বেয়া হৈ আছে আৰু বৰষুণ দিলে কিবা এটা ভালো যদিও লাগে কিন্তু ঠাণ্ডা ঠাণ্ডা লাগি পেলাই মনটো বেয়া লগাই দিয়ে কিন্তু ৰোজাৰ মাহত এনেকুৱা ধৰণৰ বতৰ খুবেই ভাল লাগে ৰোজাদাৰসকলৰ অকণমান সুবিধা হয় কিন্তু এটা মাহ হ'লে যিহেতু মাইনা এটা আহিছে সেইকাৰণে অকণমান অসুবিধা হয় কাৰণ তাৰ ঠাণ্ডা লাগে মাকৰো ঠাণ্ডা লাগে সেইবাবে কি ক'ম আৰু উপায়টো নাই বৰষুণ আজি মানে 10 দিন মানে হ'ল বৰষুণ এৰাই নাই ঘৰত থকাৰ পৰাই জনাইছিলোঁ বৰষুণ দি আছে এতিয়াও বৰষুণ দি আছে আৰু আজি হৈছে 9 তাৰিখ ব্লগটো যাওঁতে যাওঁতে অলপ দিন দেৰি হ'ব কাৰণ ব্লগবোৰ সবৰ মতে দিবলৈ নোৱাৰা হৈছে কাৰণ জানিছেই আমাৰ ঘৰলৈ আলহী আহিছে বেলেগ নহয় মানে বেবী আমাৰ মাইনা এটা আহিছে নহয় যাৰ কাৰণে ব্যস্ত থাকিবলগীয়া হৈছে আৰু ৰোজাৰো মাহ আজি অৱশ্যে ৰোজা ৰাখিছোঁ মই তাকে আৰু সেনেকৈ আৰম্ভ কৰিছোঁ চাব বৰষুণৰ বতৰ আৰু তাতে ক'তো ওলাই মেলি যোৱাটো মোৰ নহয়েই মাথো কি কৰোঁ কি নকৰোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰি যাম ফুল বৰষুণ একদম হাই গাইজ মোৰ এইকেইটা দিন ক্ৰিকেটৰ প্ৰতি বহুত ইণ্টাৰেষ্ট আহি আছে কিয় জানেনে প্লেয়াৰস্পটে দি আছে 10 কোটি টকাৰ জিকাৰ সুযোগ যিহেতু ক্ৰিকেটৰ ছিজন আহি গ'ল আৰু এতিয়াতো চবেই ক্ৰিকেট চাবই সেইবাবে কওকচোন প্লেয়াৰস্পট ফেণ্টেচি গেম আমি ডাউনলোড কৰোঁ আৰু কেৱল ময়ে নহয় 1 কোটি মানুহে এই এপটো আচলতে পচন্দ কৰে এইবাৰটো 10 কোটি টকাৰ সুযোগ পায় তেতিয়াহ'লে ক্ৰিকেটৰ দিৱানা সকলোৱেই হ'ব কেৱল ক্ৰিকেটেই নহয় প্লেয়াৰস্পটে দি আছে 15টাৰো অধিক সহজ আৰু মনোৰঞ্জন গেম যেনে লুডু সাপ আৰু চিৰি কলব্ৰেক আদি যাৰ যোগেৰে আপোনালোকে জিকিব পাৰে 50 লাখ টকা আপোনালোকে চাগৈ ভাবিছে কেৱল প্লেয়াৰস্পটৰ কথাই মই কিয় কৈ আছো তেতিয়াহ'লে 4টা মই প্লেয়াৰস্পটৰ ভাল কথা ক'বলৈ ওলাইছোঁ প্ৰথমটো হৈছে প্লেয়াৰস্পটে দিয়ে বেলেগ বেলেগ অফাৰৰ লগতে 10 কোটি টকাৰ জিকাৰ সুযোগ 2 নম্বৰ কোনো KYC নোহোৱাকৈ আপোনালোকে পইচা উজ্জ্বল কৰিব পাৰিব 3 নম্বৰটো হৈছে 1 কোটি উপভোক্তাৰ লগতে বিশ্বাসী আৰু সুৰক্ষিত আপোনালোকক ইউজাৰ্ছ দিব 4 নম্বৰটো হৈছে iOS আৰু এণ্ড্ৰইডত উপলব্ধ তে এইটো ছিজনত আপোনালোকে নিজৰ নিজৰ বন্ধুবোৰক মাতক আৰু খুব জিকক ৰেফাৰ কৰক আৰু আৰ্ণ কৰক কিছুমান ধুনীয়া ধুনীয়া বোনাছ তেতিয়াহ'লে দেৰি কিয় কৰি আছে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আপোনালোকে গৈ পেলাই ডাউনলোড কৰক আৰু প্লেয়াৰস্পট খেলক অলপমান শুই দিলোঁ কাৰণ আকৌ ইফতাৰৰ কাৰণে যোগাৰ কৰিব লাগিব আৰু এইফালে আমাৰ মাইনা আৰু মাক শুই আছে মই ল'ৰাকে মাইনা বুলি কৈছোঁ আপোনালোকৰ কনফিউজ নহ'বলৈ কথাষাৰ পুনৰ কৈ দিছোঁ বাৰু ঠিক আছে এতিয়া মই ইফতাৰৰ কাৰণে যোগাৰ কৰিমগৈ বাৰু কিন্তু তাৰ আগতে এই চৰু ধৰা কাপোৰকেইখন আছিলে এইকেইখন অকণমান লেতেৰা হৈছে মায়ে ক'লে গৰম পানীত অকণমান চাৰ্ফ দি পেলাই ধুই দিবলৈ আৰু গৰম পানীত যিকোনো ধৰণৰ কাপোৰ দিলে চাফা হৈ যায় আৰু একদম তৎক্ষণাতে মই চাৰ্ফ এক্সেল অলপ দি পেলাই 2 মিনিটৰ ভিতৰত ধুই দিলোঁ আৰু বহুত চাফা হৈ গ'ল কিন্তু এনেকুৱা লেতেৰা পানী ওলাইছে নহয় চৰু ধৰা কাপোৰ যে লেতেৰা হয় আৰু যদিও আমি জুইত নাৰান্ধো কিন্তু তথাপিতো চাজাবোৰ আচলতে মচি দিওঁ যে সেইকাৰণে অকণমান বেছিকৈ লেতেৰা হয় কাপোৰকেইখন লেতেৰা হওক বাৰু ঘৰটো অকণমান চাফা হৈ থাকিলে ভাল লাগে আৰু এইফালে গঁৰালটো ওপৰতে মেলি দিছোঁ আগতে গঁৰালটো এইফালে থাকোঁতে মোবাইলৰ মানে ইণ্টাৰনেট অলপ ফাষ্ট আছিলে কিন্তু এতিয়া জেগাটো সলনি হোৱাৰ পৰা চালিখন দিয়াৰ পৰা ইণ্টাৰনেটেই নাপায় জানেনে মোবাইলটোত কিন্তু পিছত মই বহুত জেগা বিচাৰি বিচাৰি সেই গঁৰালটোৰে এটা জেগা চুজ কৰিছোঁ মানে তাতে এতিয়া অকণমানকৈ নেটটো পায় আৰু
আৰু এইফালে মই লাগি আছোঁ সৰু আলু মানে ৰংপুৰীয়া আলু কাটিবলৈ। ৰংপুৰীয়া আলু আজি ভাজি এখন বনাম বুলিকে ভাবিছোঁ, সেইকাৰণে সেয়া কাটি আছোঁ। বতৰৰ ছিজন, বতৰত খাই খুব ভাল লাগে, লগতে এনেকুৱা ধৰণৰ আলু বৰ ভাল লাগে খাই। আপোনালোকৰ তলত কমেণ্ট কৰি জনাব ভাল লাগে নে নাই। আৰু এইফালে অলপমান ৰাজমাহ লৈছোঁ, চাওঁচোন ৰাজমাহ কিহত ব্যৱহাৰ কৰোঁ। আৰু আমাৰ এটা ঘৰত ডাঙৰ সাংঘাতিক ঘটনা এটা হ'ল, এইটো দেখিছে নহয় ৱাশ্বিং মেচিনটো নহয় নিগনিয়ে গোটেই ৱাৰ গুটি পেলালে। আজি মানে দুদিনমানৰ আগত আমি কাপোৰ ধুবলৈ ৱাশ্বিং মেচিনটো ট্ৰাই কৰি আছিলোঁ, হোৱা নাছিলে। তেতিয়া আমি হাজবেণ্ডে চলাইছিলে, আৰু আমাৰ এওঁ মানে কি হয় বস্তু এটা জানেই নহয়, ল'ৰা মানুহ নহয়, ইমানকৈ ব্যৱহাৰ কৰিবলৈ নাজানে, ঢাপ ঢুপ মাৰে। আৰু মই আগতেও কৈছোঁ যে এওঁ মোৰ কাপোৰ বহুত অনিষ্ট কৰি থৈছে, কালাৰ ডিছকালাৰ কৰি পেলাইছে, তেনেকুৱা নিচিনা আছে এওঁৰ লগত হোৱা। সেইকাৰণে আমি ভাবিছিলোঁ এওঁৱে চাগে কিবা এটা মাৰি দিলে য'ত এইটো বেয়া হৈ গ'ল। কিন্তু পিছতে এয়া এজন ইলেক্ট্ৰিচিয়ান আছিলে আমাৰ গাঁৱৰে, আমি সম্পৰ্কত বৰ্তা বুলি মাতোঁ। তেওঁ এনেকৈ চাওঁতে যেতিয়া খুলি দিলে, তেওঁতো খুলিব পাৰে ন, তেওঁৰ ওচৰত সিমানখিনি হাথিয়াৰ থাকে, আমাৰ ওচৰতো এইবোৰ নাইকিয়া। আমি আৰু ওপৰা ওপৰিকৈ চাই মেলি দেখিছোঁ, তাৰপিছত যিটো ফুটা দেখিছোঁ সেই ফুটাটো দিয়ে নিগনি সোমাই গোটেইখন শেষ কৰিলে। মাইনাটোৱে কান্দি আছে ভয় জবাৰত, সেইকাৰণে মাতটো ওলাই গ'ল। আৰু এইফালে তেওঁলোকে দেখুৱালে, সেইকাৰণে মই ভাবিছোঁ আপোনালোকক ৰেকৰ্ড কৰি দিওঁ। তাৰপিছত তেওঁৱে আকৌ ৱাৰ আনিলে, তাৰপিছত ফুটাটো ফেবিকুইক দি এটা স্পাৰ্কুলৰ টেমাৰ মানে হেৰি ঢাকনখনত যে ৰাউণ্ড এটা বনাইছিলে প্লাষ্টিকৰে, সেইটো দি পেলাই যেনে তেনে দিবলৈ চেষ্টা কৰিছে যাতে আকৌ নিগনি সোমাই যোৱাৰ চান্স নাথাকে। কিন্তু লাগিলে এইটো ভাল হৈ গ'ল, আৰু মানে যথেষ্ট কষ্ট হৈছিল এইটো নাথাকোঁতে। আৰু এয়া আমাৰ মেচিন ভাল হৈ গ'ল, আমি ব্যৱহাৰ কৰিছোঁ বাৰু। আৰু এইফালে এয়া চাওক, অলপমান সৰিয়হ কল, সৰিয়হৰে আচলতে মাইনাক মানে মুখ লগা ভাঙে। আকৌ এতিয়া প্ৰশ্ন আহিব পাৰে যে মুখ লগানো ভাঙেনে, ছায়েন্সৰ ষ্টুডেণ্ট হৈ মুখ লগা আপোনালোকে বিশ্বাস কৰে? আচল সৰু কেঁচুৱাটো ইজনে সিজনে চাবলৈ আহে, আৰু ধৰি লওক মানে এনেকৈ অলপমান মুখ লগাটো ভাঙি দিলে শান্তি পায়, নহ'লে বৰ কান্দে। আৰু এয়া আমাৰ জুই যি জাগ দিয়ে সেয়া। আৰু এইফালে আমাৰ আজি ইফতাৰত বনোৱা হৈছে অকণমান ব্ৰইলাৰ বনাম আজি। আৰু এইফালে আলু আৰু পিঁয়াজ মই জলকীয়া কাটি লৈছোঁ, বুটৰ লগতে বনাম বুলি ভাবিছোঁ। কাবুলি বুট অলপমান মই খাওঁ, মানে মোৰ কাবুলি বুট অলপ লাগে, মই কেচাৰি খাওঁ, সেইকাৰণে পানী অলপ গৰমাই লৈছোঁ, যিহেতু এতিয়াহে ভিজাম, যিহেতু ইফতাৰৰ সময়ত ভিজাম আৰু ইফতাৰৰ সময়তে খাব লাগে, সেইকাৰণে অলপমান মই গৰম পানীৰে এইখিনি ভিজাবলৈ চেষ্টা কৰিছোঁ যাতে এইখিনি সোনকালতে ফুলি উঠে। নাজানো আৰু কিমানখিনি ফুলে, কিন্তু এয়া চাওক অকণমানকৈ চাইজ ডাঙৰ হ'লেই। আৰু এইফালে মই মটৰখিনি বখুলিয়াই লৈছোঁ, কাৰণ ভাজিত মই মটৰো দিম। পুৰা কাপোৰ ধোৱা হৈছে আৰু ইফতাৰৰ উমা গো বান্দৰ এটা মানে মিমছ ওলাইছে নহয়, মা গো তুৰুলা, সেইটো কেতিয়াবাই ওলাইছে, কিন্তু মোৰ যোৱাকালিৰ পৰা মনত পৰি আছে, বাৰু যোৱাকালিৰ পৰা ও মা গো তুৰুলা এনেকৈ কয়, এইটোকে আহি আছে মনত। পুৰা কাপোৰ ধোৱাখন মেচিনত পুৰা ড্ৰাই কৰি দিয়া হৈছে, তথাপিতো শুকুৱাই নাই, কোনো শুকাব আৰু, বতৰ এনেকুৱাই বেয়া নহয়। আৰু এতিয়া মই ভিডিঅ' আপলোড দিম, মানে কি এটা ভিডিঅ' আছে, তো মই ভিডিঅ' পাব্লিক কৰিব লাগে, ভিডিঅ' এটা আপলোড দিব লাগে। তো ভিডিঅ'টো আপলোড দিবলৈ কাৰণে পিছফালে জেগা অকণ আছে, সেইখিনিতে দিম। আৰু এইটো লৈ লওঁ, এইটো পানী ফুল হৈ আছে, এইটোকে লওঁ কাৰণ এইটোত মোবাইলটো আজৰি থবলৈ সুবিধা হ'ব। বান্দৰে মোবাইলটো লৈ গ'লে ভাল হ'ব, এতিয়া জমনি আৰু তোৰো লাভ। অ'কে, এনেকৈ কৰি ইয়াতে মোবাইলটো আজৰি থৈ দিওঁ। আৰু বহুত বেছি ইণ্টাৰনেট ফাষ্ট নহয় আমাৰ ইয়াতে, সেইকাৰণে যিকোনো এটা জেগা চুজ কৰি পেলাই লোৱা হয় যাতে ত'ত দি পেলাই থাকিলে মানে চলি থাকে। আৰু তাৰপিছতে ফোনটো মাইনালৈ লগাই দিওঁ, নহ'লে 198 লগাই দিওঁ, ফোনটো স্পীড হয় মানে ইণ্টাৰনেটটো। বাৰু ঠিক আছে, মই পটককৈ আপলোড দি লওঁ, তেতিয়ালৈকে ইফতাৰো যিখিনি কৰিব লগা আছে কৰি ল'ম আৰু। এটা কথা কিন্তু মানিবলগীয়া, এই বটলটো ব্যৱহাৰ কৰি কিবা এটা কিন্তু ভাল লাগি আছে, ফিলিংছ মানে একদম মজা মজা লাগি আছে, কাৰণ সঁচাকৈ বটলটো দি তেল দিলে বৰ ধুনীয়া এটা অনুভৱ হয়। পিঁয়াজ কাটি লৈছোঁ আৰু আঞ্জাখন মই এতিয়া বনাই ল'ম। আৰু এইফালে বুটৰ যিটো মানে য'ত মই বুট সিজাইছিলোঁ সেই বুটৰ সেই ডেক্সিটো ধুই লৈছোঁ, আৰু এতিয়া আব্বাহি কিবা এটা ক'ব শুনিব। Yeah.
মানে এনেকৈ কেমেৰাটো অন কৰি থ'লে কিবা নহয় কিবা এটা আহি কয়হি, মানে আৰু এনেই মনৰ চখতে আৰু কিবা এটা ভাল পায়। টমটমখন চলাই আহিছে যে তাকে চাবিটো দেখুৱাই দিছে, কিন্তু চাবিটো ভালকৈ নোলালে। আৰু এইফালে ইফতাৰৰ মোৰ যোগাৰ হৈ আছে, আৰু যিহেতু মই আৰু আব্বাইহে ৰোজা ৰাখিছোঁ সেইবাবে বহুত বেছি একো বনোৱা নাই, মানে বনাবলৈ মন নাযায়। কাৰণ বুজি পাইছে নহয়, ইমান সোপা বনাবলৈ মন নাযায়। আৰু এইফালে হৈ গ'ল আমাৰ বনাই মেলি, চিকেনৰ পৰা আদি কৰি সেয়া হ'ল। অকণমান দোৱা কৰিয়ে মই এইফালে মুখত দিছোঁ খেজুৰ। খেজুৰে যিহেতু ইফতাৰ খোলা হয়, তে এতিয়া মই ইফতাৰ কৰি লওঁ, তাৰপিছত কিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰি যাম বাৰু। ৰাতি 8 বাজিছে, ডিম্পীক ৰুটি দিব লাগিব, সেইকাৰণে মই ৰুটিকেইটা বনাই দিছোঁ, এনেই মাও বনাই দিয়ে বাৰু। এইফালে টিউশ্যনো কৰিলোঁ বাৰু মই, হেড ইফতাৰ কৰি লোৱাৰ পাছতে অকণমান ভাগৰ নিচিনা ফিল হয়, তথাপিতো উপায় নাই। এইফালে মায়ে মাগুৰ মাছ এটা এনেকৈ ভাপত মানে কলপাতত দি পেলাই সিজাই দিছে তাইক পিটিকা এখন বনাই দিবৰ কাৰণে। এয়া চাওক বইল মাছখিনি, এতিয়া ইয়াতে অকণমান নিমখ দি দিব তাইক। আৰু এইফালে মোৰ বইল অলপমান বুট আছিলে, আৰু লগতে কাবলি বুটখিনি হৈ গ'ল, মানে 8:30 বাজি গ'ল। মই নামাজ পঢ়িম, তাৰ আগতে মই এইখিনি খাই লওঁ। আচলতে ইয়াতে মই ব্যৱহাৰ কৰিম অলপমান পিঁয়াজ, ধনিয়া, জলকীয়া, এনেকুৱা ধৰণৰ এইখিনি মই কাটি ল'ম। এইখিনি কাটি লোৱাৰ পিছত মই আপোনালোকক দেখুৱাম বাৰু কি কৰোঁ। এনেকুৱা ধৰণৰ হেলদি মানে এনেকুৱা ধৰণৰ স্বাদ খাই খুব ভাল লাগে, মোৰ বিৰাটেই ভাল পাওঁ মই। ইয়াতে মই গোটেইখিনি কাটি ল'লোঁ। ইয়াতে মই ব্যৱহাৰ কৰিম বৰ্তমান আচাৰ আৰু নিমখ। যদি মানে বইল কৰোঁতে দিয়া হয় নিমখ, তথাপিতো ধৰি লওক মই কাবলি বুট যিহেতু বইল কৰা নাই, সেইকাৰণে মই অকণমান নিমখ ইয়াতে ব্যৱহাৰ কৰিম। নিমখ মই ক'লা নিমখটো ব্যৱহাৰ কৰিছোঁ, এইকেইটা দি অকণমান কম ওলাই, ধৰি লওক মোক যিমানখিনি প্ৰয়োজন হৈছে সেইখিনি ওলোৱা নাই, সেইবাবে মই পাকঘৰৰ পৰা গৈ পেলাই মোৰ যিটো মানে নিমখ আছে ক'লা নিমখ, সেই তাৰ পৰাই অকণমান লৈ ল'ম। তাৰপিছত ইয়াৰ ওপৰত এখন প্লেট দি পেলাই মই গোটেইখিনি লৰাই ল'ম। বুট খালোঁ, একদম পেট ভৰি গ'লগৈ, বিৰাট টেষ্ট হয়ও এনেকৈ খাবলৈ, আপোনালোকে খাইনে বাৰু। আৰু এইফালে মই উজু কৰিছোঁ যিহেতু নামাজ আছে, নামাজ পঢ়িব লাগিব। জাই নামাজখন ওপৰতে এনেকৈ উঠাই থৈ দিওঁ, আৰু দুদিন নপঢ়িছিলোঁ জানেনে, যিহেতু পিৰিয়ড আহিছিলে আৰু তেতিয়াতে দাঁত লগাই দিলে নহয় নিগনিয়ে, নিগনিয়ে ইমান অনিষ্ট কৰিছে নহয়, আনকি মোৰ জাই নামাজখনো এৰা নাই। আৰু এতিয়া মই ইয়াতে নামাজ পঢ়িম, এনেকৈ টোলখনত আঁতৰাই লওঁ, তাতে মানে ভৰি নিদিয়ে যে নামাজ পঢ়িবলৈ সুবিধা হয়। এতিয়া মই খাই আছোঁ পানী। প্ৰায় 15-16 ঘণ্টা নোখোৱাকৈ থকাৰ পিছত গোটেই বডিটো ডিহাইড্ৰেট হৈ যোৱাটো স্বাভাৱিক, সেইকাৰণে পানী খোৱাটো খুবেই ডাঙৰ কথা, নহ'লে মোৰ নিচিনাকৈ আকৌ পিছত ইনফেকশ্যনৰ প্ৰব্লেমত ভুগিবলগীয়া হ'ব পাৰে। সেইকাৰণে মই কি কৰোঁ, এনেকুৱা 0.5 লিটাৰৰ মানে এনেকুৱা এটা ফ্লাস্ক লৈছোঁ, এইটো দি মই কি কৰোঁ জানেনে, 4 বাৰমান পানী খাওঁ ইফতাৰৰ পাছত। এইটো দি পানী কোনো নাখায়, সেইকাৰণে মোৰ সুবিধা হয় এইটো এটা জোখ হিচাপে ল'বলৈ। আপোনালোকেও পানী খুব খাব কিন্তু, নহ'লে কিন্তু পিছত গৈ পেলাই অসুবিধা হ'ব পাৰে। এইফালে মই আঁঠুৱা লগাই লৈছোঁ, আৰু আঁঠুৱা লগাই লোৱাৰ পিছত মানে মোৰ শোৱাৰ সময় আৰু, এতিয়া আৰু একো কাম নাই, আকৌ যিহেতু মই উঠিবই লাগিব। আঁঠুৱাখনৰ ওপৰত এনেকৈ এখন কাপোৰ দি দিওঁ, কিয় জানেনে, মই লাইটৰ পোহৰত শুব নোৱাৰোঁ যিহেতু বেবীটো একেটা ৰুমতে আছে, কিন্তু যিহেতু তাক পোহৰ লাগে সেইবাবে মই কাপোৰ এখন দি লওঁ। তে আজিৰ ব্লগটো মই এইখিনিতে সমাপ্ত কৰিছোঁ, প্লিজ কেনে পালে তলত কমেণ্ট কৰিব।